দিল্লীত বিজেপির কোর কমিটির বৈঠকত প্রায় চূড়ান্ত প্রার্থী তালিকা আজি অসমৰ পাঁচটা সমষ্টিৰ প্রার্থী তালিকা প্রকাশৰ পূর্ণ সম্ভাৱনা দিল্লী দিশপুৰত বিজেপির সঘন বৈঠক CAA-ৰ বিৰুদ্ধে অসম কপাবলৈ সাজু বিৰোধী ঐক্য মঞ্চ আজি ৰাজ্যপালৰ জৰিয়তে 16টা বিৰোধী দলে ৰাষ্ট্ৰপতিক প্ৰদান কৰিব স্মাৰকপত্ৰ CAA বলবৎ হলে বিৰোধী ঐক্যক ঘেৰাও কৰিব জনতা ভৱন কংগ্ৰেছৰ খহনীয়াৰ সময়তে বিজেপিৰ অব্যাহত মহাযোগদান আজি কেইবাজনো বিৰোধী হাই প্ৰফাইল নেতাই পৰিধান কৰিব গেৰুৱা বহন কংগ্ৰেছী ৰাণা গোস্বামী কমলাক্ষৰ যোগদানৰ সম্ভাৱনা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ওপৰত চৌদিশৰ পৰা চলিছে আক্ৰমণ ভূপেন বৰাই কংগ্ৰেছৰ বিপৰ্যয়ৰ মূল কাৰণ বুলি দাবী শশীকান্ত দাসৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতত জুৰুলা কংগ্ৰেছ টিএমচি নেতা শেখ শ্বাহজাহানক গ্ৰেপ্তাৰ পশ্চিমবংগ আৰক্ষীৰ সন্দেশ খালী হিংসাৰে জড়িতৰ অভিযোগত পলাতক টিএমচি নেতাজনক গ্ৰেপ্তাৰ আজি দুপৰীয়া শ্বাহজাহানক হাজিৰ কৰাব বাছিৰহাট আদালতত